চাওক, প্ৰথমতে মই আজি আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে ইউ পি পি এল, বিজেপি আৰু এ জি পিৰ চিডলি সমষ্টিৰ প্ৰাৰ্থী আমাৰ জ্যেষ্ঠ এজন বিষয়ববীয়া পাৰ্টীৰ প্ৰাক্তন এম চি এল এ নিৰ্মল কুমাৰ ব্ৰহ্ম ডাঙৰীয়াক দলে টিকেট প্ৰদান কৰিছে। মই প্ৰথমতে নিৰ্মল কুমাৰ ব্ৰহ্ম ডাঙৰীয়াক শুভকামনা জ্ঞাপন কৰিছোঁ দলৰ হৈ, আৰু লগতে আমাৰ মিত্ৰজোঁটৰ আমাৰ অসমৰ নেতা তথা অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ালৈ আমাক সকলো দিশৰ পৰা সহায় সহযোগ কৰাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আমাৰ অসম গণ পৰিষদৰ সভাপতি অতুল বৰা ডাঙৰীয়ালৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু এই কেণ্ডিডেট ছিলেকশ্যনত আমাৰ বিশেষকৈ ইউ জি ব্ৰহ্ম ডাঙৰীয়া দায়িত্বত আছিল, আমাৰ সাংসদ ৰংগৰণ হাজৰী ডাঙৰীয়া, অধ্যক্ষ কাতিৰাম বড়ো ডাঙৰীয়া, ডিপুটি চিফ গোবিন্দ বসুমতাৰী ডাঙৰীয়া সকলোৱে দায়িত্ব লৈ পেলাই কৰিছে। গতিকে এই 2024ৰ যিটো বাই ইলেকশ্যন চিডলি সমষ্টিত আমাৰ মিত্ৰজোঁটৰ কাৰণে খুব ভাল পৰিৱেশ, আৰু মিত্ৰজোঁটৰ প্ৰাৰ্থী বাকী চাৰিটা সমষ্টিৰ লগতে আমাৰ চিডলি সমষ্টিটো বহুত ভোটত বিজয় হ'ব এইটো নিশ্চিত হৈছে। আমাৰ যিটো বৈঠক আছিলে সেইটো কোঅৰ্ডিনেটৰ বৈঠক আছিলে, তো কোঅৰ্ডিনেটৰসকলে পাঁচটা সমষ্টিত কাম কৰি আছে। এই পাঁচটা সমষ্টিত আমি পাঁচটা মানে বি টি চি সমষ্টি, ইয়াত আমাৰ পাঁচটা বি টি চি সমষ্টি আছে, ইয়াত কোঅৰ্ডিনেটৰ আছে। তেখেতসকলে যোৱা একমাহ দুমাহ ধৰি যিবিলাক কাম কাজ কৰি আছিলে ইয়াৰ আজি আমি এটা এনালাইচিছ কৰিছোঁ, আৰু তেখেতসকলে নিৰ্বাচনৰ কাৰণে সম্পূৰ্ণ প্ৰস্তুতি হৈছে। আমাৰ সকলোৰে পৰিচিত নেতা প্ৰাক্তন মন্ত্ৰী চন্দন ব্ৰহ্ম ডাঙৰীয়া আমাৰ দলত যোগদান কৰিছিলে, আৰু শেহতীয়াভাৱে তেখেতৰ যি এক্সপিৰিয়েঞ্চ আৰু তেখেতৰ দীঘলীয়া সময়ৰ যিখিনি অনুভূতি নেতৃত্ব এইটো চাই পেলাই আমাৰ দলে চবেই সিদ্ধান্ত লৈ মোক এটা এডভাইচ কৰিছিলে। এই হিচাপে তেখেতক আমাৰ চৰকাৰৰ এডভাইজাৰ হিচাপে দায়িত্ব দিয়া হৈছে বিভিন্ন পলিচি মেটাৰত। আৰু প্ৰাৰ্থীৰ বিষয়টো সম্পূৰ্ণ দলৰ আৰু মিত্ৰজোঁটৰ কিছুমানৰ লগত অলপ লোকেল লেভেলত কনচাল্টেশ্যন কৰা হয়, তেনেকৈ কৰি প্ৰাৰ্থীটো দিয়া হৈছে। গতিকে তেখেতক আমি শ্ৰদ্ধা কৰোঁ, আৰু নিশ্চয় তেখেতে ভাবি চিন্তি ভাল সিদ্ধান্ত ল'ব, যিটো সিদ্ধান্তই বি টি আৰ অঞ্চলৰ কাৰণে ভাল হ'ব বা চিডলি সমষ্টিৰ ৰাইজৰ কাৰণে ভাল হ'ব, তেনেকুৱা সিদ্ধান্তকে তেখেতে ল'ব। আৰু মই আশা কৰোঁ যে ইউ পি পি এল দলৰ লগত থাকি তেখেতে অনাগত দিনত কাম কৰিব। চাওক, মই প্ৰথমতে শুদ্ধ বসুমতাৰী ডাঙৰীয়াক শুভকামনা জ্ঞাপন কৰিছোঁ। বি পি এফ দল হিচাপে যদি পাতিব লাগে, বি পি এফ দল হ'ল সূৰ্য ডুবা দল, তেখেতসকলৰ সূৰ্যটো লাহে লাহে ডুবি গ'ল, বি পি এফৰ আকাশত আৰু সূৰ্য নাই, আমাৰটো হ'ল সূৰ্য উদয় হৈছে। গতিকে আজি যি নিৰ্বাচনেই নহওক কিয়, এই নিৰ্বাচনত বি পি এফ পৰাজয় হ'ব, অনাগত দিনত যিমান নিৰ্বাচন আহিব ইমানেই পৰাজয় হ'ব। আজি মই এইমাত্ৰ ছ'চিয়েল মিডিয়াত কোনোবা স্ক্ৰীনশ্বট কৰি মোক পঠাইছে, আগ্ৰামা মহিলাৰী ডাঙৰীয়াই কৈছে যে তেখেতৰ নিৰ্বাচনী এজেণ্ডাটো সৈতে প্ৰমোদ বড়ো হাতাও, বি টি চি বাচাও। গতিকে যি 17 বছৰত তেখেতৰ দুৰ্নীতি, অপশাসন, সেই সময়ৰ হত্যা, হিংসা, এটা অতিষ্ঠ পৰিৱেশৰ মাজত ৰাইজে আছিলে, ইয়াৰ কাৰণে শান্তি চুক্তি হোৱাৰ পিছত বি টি আৰবাসী ৰাইজে হাগ্ৰামা মহিলাৰীৰ পৰা বি টি আৰখন উদ্ধাৰ কৰিলে। এতিয়াৰ বি টি আৰত আগৰ নিচিনা অশান্তি নাই, হিংসা নাই, কোনো অসুৰক্ষিত নহয়, কোনো জাতি জনগোষ্ঠীৰ মাজত বেয়া ভাৱ নাই, এটা সুন্দৰ এটা বি টি আৰ পাবলৈ সক্ষম হৈছে। তো এইখিনি সময়ত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই 35 লাখ জনসাধাৰণক কেনেকৈ আগুৱাই লৈ যাব, 17 বছৰত কৰা ভুলৰ খুদৰণিটো কেনেকৈ কৰাব, ৰাইজৰ পৰা এই যিটো ভুল কৰিলে ইয়াৰ পৰা ক্ষমা প্ৰাৰ্থনা কেনেকৈ বিচাৰিব, এই কথাবিলাকহে চিন্তা কৰক। প্ৰমোদ বড়োক হাতাও এজেণ্ডাটো তেখেতক বহুত বেছি সহায় নকৰিব,
কারণ মই তেনেকা একো ভুল কাম করা নাই যার কারণে রাইজে আজি ভাবিবলে বাধ্য হব যে মোর এগেনস্ট কিবা এটা কথা কোয়ার কারণে। কিন্তু তেখেতর কারণে কবলে এশটা কথা আছে, সব কথাই আমি কই দিব পারো। মানে এই কথাবিলাক লৈ পেলাই হাগ্রামা মহিলারী ডাঙরিয়ায় নিজে যে ভেটিগ্রস্ত হয়েছে, দিখোহারা হয়েছে, এই কথাবিলাকে প্রতিপন্ন হয়েছে। এটা হাগ্রামা মহিলারী এন্ড কোম্পানি খালি পাওয়ার লাগে, রাইজর কি হয়েছে কি হওয়া নাই, মাটি বাড়ির সমস্যা হব লাগে, কিবা হব লাগে, 17 বছরে একো নকরিলে এটা আমি করা কামবিলাক দেখা পাই পেলায় তেখেত সকলে হতাক হয়েছে। মুখ্যমন্ত্রী ডাঙরিয়া এতিয়া অকল অসমৰ, যদিও মুখ্যমন্ত্রী অকল অসমৰ নেতা হৈ থকা নাই, তেখেতে ভারতবর্ষৰ নেতা হৈছে। সেই হিসাবে দলে তেখেতক ঝাড়খণ্ডত এটা দায়িত্ব দিছে বা বিভিন্ন মহারাষ্ট্রতো তেখেতে যাব লাগিব। তো সেই হিসাবে আমার সমষ্টিবিলাকত তেখেতে বহুত বেশি সময় হয়তো দিব নোৱাৰিব। তথাপিতো ইতিমধ্যে মুখ্যমন্ত্রী ডাঙরিয়া জনাইছে যে বঙাইগাঁও সমষ্টিটো আহিব, সিডলি সমষ্টিটো আহিব। মই তেখেতক অনুরোধ কৰিছোঁ যে সিডলি সমষ্টিত দুটা মিটিং কৰিব লাগে, অত্যন্ত নোৱাৰিলে এটাটোতো কৰিবই, কিন্তু দুটা মিটিং কৰিব লাগে। আদারওয়াইজ আমি সকলো লাগি আছো, ইয়াত মন্ত্রী আহিব, বহুতখিনি নেতা আহিব, আমি একেলগে কাম কৰিম। আৰু বুথ লেভেলত বিজেপি, UPPL আৰু AGP কাম কৰাটো ইতিমধ্যে বহুত আগবাঢ়ি গৈছে। গতিকে এই নির্বাচনত বহুত কিবা প্রতিদ্বন্দ্বিতা হব, কিবা কঠিন হব, তেনেকা একো পরিবেশ নাই। আর মতকে ভালকে আপনাদের জানে, যেহেতু আপনাদের সিডলি সমষ্টিত অলিয়ে গলিয়ে ঘুরি আছে, দুর্গা পূজাটো ঘুরিছে, লক্ষ্মী পূজাটো ঘুরিছে, এটা দিওয়ালিতো ঘুরব, গতি রিজাল্ট আপনাদের ঘোষণাই করে দিব পারে। এইটো তেখেতর ব্যক্তিগত কথা, কিন্তু আজিলেকে আমার দলত আছে হিসাবে তেখেতক আমি সম্মান করো হিসাবে বা জানো হিসাবে মই নাভাবো। তেখেতে যদিও আনিছে, নির্দলে খেলিব বলে মই নাভাবো। যেহেতু সন্তান মুম্বাই মনোনয়ন পত্র দাখিল করবো বলে তেখেতে, যেহেতু আপনার দলীয় মানুষ, মানে হাগ্রামা মহিলা দিয়ে সন্তান UPPL দলক ফাট মেলার কারণে এনেকুৱা কৰিছে। সব হাগ্রামা মহিলারী ডাঙরিয়াত যোৱা 17 বছর যেটো যাদুর লাঠি আছিলে, এই যাদুর লাঠিডাল ভাঙি গল। এতিয়া হাগ্রামা মহিলারী যাদু আর নাই। এটা সময়ত হাগ্রামা মহিলারী কৈছিলে মই কিং মেকার হম, এটা সময়ত হাগ্রামা মহিলারী কিবা এটা কয়, এই কথাটো হৈ যায়। কিন্তু এতিয়া আর হাগ্রামা মহিলারী ডাঙরিয়ার হাতত যাদুর লাঠি নাই, এই লাঠিডাল ভাঙি গল। গতিকে যি প্রশ্ন করিলেও, যি চিন্তা করিলেও, হাগ্রামা মহিলারীর চিন্তা মতে আর BTC নচলে, না BTC পলিটিক্স চলিব, না BTC VCDC চলিব, না BTC কোনবা এখন গাঁও চলিব। এটা হাগ্রামা মহিলারী ডাঙরিয়ার আগর ভুলের কারণে BTC অঞ্চল রাইজে কোনোদিন ক্ষমা নকৰে।